স্বাগতম জনাইছোঁ আপোনালোকক পুনৰবাৰ অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত বহু দিনৰ মূৰত। চ' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক ক'ম কি আপোনালোকে যদি কেতিয়াবা ধৰক এই 6টা গিয়াৰ থকা গাড়ী, 6টা মানে ৰিভাৰ্ছ গিয়াৰটো মানে বেক গিয়াৰটো এতিয়া 7টা গিয়াৰ। তো মোৰ এইখনত দেখিছে আপুনি 1 2 3 4 এইটো 5 এইটো 6। তো এনেকুৱা ধৰণৰ গাড়ী যদি আপুনি কেতিয়াবা পায়, সচৰাচৰ আপুনি 5টা গিয়াৰ থকা গাড়ীয়ে পায়। আৰু এতিয়া হাই মডেল বা টপ মডেলবিলাক সেইবিলাকত আছে আৰু 6টা, যেনেকৈ মোৰ এইখনত আছে, এইখন টাটা নেক্সন হয়, তো ইয়াত আছে। তো এনেকুৱা গাড়ীবিলাকত কি হয়, বিশেষকৈ নতুন ড্ৰাইভাৰসকলে কেতিয়াবা যদি চলাব লগা হয় তেতিয়া অলপ অসুবিধাত পৰে। অসুবিধা মানে 6 নম্বৰ গিয়াৰটো লগোৱাত অলপ অসুবিধা পায়। মানে 6 নম্বৰ গিয়াৰটো কেনেকৈ লগাব। আৰু ফ্ৰেণ্ড, এটা কথা মই আপোনালোকক কৈ দিওঁ, মোৰ যিমানবিলাক ভিডিঅ' আছে সকলোবিলাক ভিডিঅ' একেবাৰে নতুন ড্ৰাইভাৰসকলৰ বাবে, পুৰণা ড্ৰাইভাৰসকলৰ কাৰণে নহয়। কিয়নো তেখেতসকলে ভালদৰে জানে, তেখেতসকলক ক'ব লগা নাই, বা তেখেতসকলে এই ভিডিঅ' চাই টাইম ৱেষ্ট কৰিও কোনো লাভ নাই। তো সেইকাৰণে সেইখিনি কথা মই কৈ দিলোঁ। তো চাওক, এইখনত মোৰ 6টা গিয়াৰ আছে। তো এইখন গাড়ীত মোৰ বেক গিয়াৰটো কেনেকৈ লগাম। বাকী কেইটাতো ধুনীয়াকৈ লাগি যাব, ইয়াত এনেকৈ দি পিছফালে দিলে আপোনাৰ লাগি যাব। কিন্তু ইয়াত এনেকৈ দি পিছফালে দি বেক গিয়াৰটো লগাব লাগিব। তো তেতিয়া কেনেকৈ লগাব। চাওক, যিবিলাক 6টা গিয়াৰ থকা গাড়ী থাকে, তো আপোনালোকে এটা বস্তু চাব, যদি বেক গিয়াৰটো ইফালে আছে, এইখনত যেনেকৈ আছে, যদি এইফালে থাকে, তো আপোনাৰ কেতিয়াবা কি হয়, এইফালে আপোনাৰ অলপ বেছি জোৰ দি এনেকৈ আনিব লগা হয়, তেতিয়া আপোনাৰ বেক গিয়াৰটো লাগে। আৰু কেতিয়াবা কি হয়, বেছি জোৰ দিলে নাহে আপোনাৰ, কিয় আপুনি তলত চাব, তলত আপুনি হয়তো ধৰিব পাৰিছে, এইটো দেখিছে নিশ্চয় এনেকৈ। তো এনেকৈ দাঙি দিয়া এটা বস্তু থাকে, এনেকৈ দাঙি দিব পাৰি। তো এনেকৈ দাঙি দি আপুনি ইফালে আনিলে, এই দেখিছে কিমান দূৰলৈকে আহিছে চাওক। তো আপোনাৰ ওপৰৰ পৰা মই ভালদৰে দেখুৱাইছোঁ। তো এতিয়া চাওক, এইখিনি আহিছে। যদি মই বেক গিয়াৰ লগাবলৈ, বেক গিয়াৰটো ইয়াৰে পৰা আৰু ইফালে আছে, আপোনালোকে চিন মতে হয়তো বুজি পাইছে। তো যদি মই এতিয়া বেক গিয়াৰটো লগাব লাগে, মই তলত যিডাল আছে মই এনেকৈ দাঙি ধৰিছোঁ। তো এতিয়া চাব কিমান দূৰলৈকে, ইমান দূৰলৈকে আহিছে। আপুনি মোৰ ভৰিখনৰ এই গেপটো চালে আপুনি গম পাব। আপোনাৰ সেইডাল যদি মই দাঙি নধৰোঁ, তো এনেকৈ আহে, আৰু এনেকৈ আহি যেতিয়া মই পিছলৈ দিম, তো এনেকৈ যেতিয়া মই পিছলৈ দিলে 6 নম্বৰ গিয়াৰ লাগিব। তো যদি মই এইডাল দাঙি এনেকৈ দি এনেকৈ পিছলৈ দিওঁ, তো এতিয়া মোৰ ৰিভাৰ্ছ গিয়াৰ লাগিছে, মানে বেক গিয়াৰটো লাগিছে। তো এইখিনি গম পালে, যদি ইয়াত থাকে এনেকুৱা বস্তু, তো ইয়াত আপুনি এনেকৈ দাঙি দিব লাগিব। ইয়াত আপোনাৰ হয়তো এইখনত বেলেগকৈ আছে, আপোনাৰ বেলেগ গাড়ীত আপোনাৰ ৰাউণ্ড হৈ থাকিব পাৰে, এইখনত আপোনাৰ মাথো এনেকৈ আছে, এইখিনি। তো ইয়াত ৰাউণ্ড হৈও থাকিব পাৰে, তাত আপুনি এনেকৈ ধৰি দাঙি দিব লাগিব পাৰে। মানে যেনেকৈ থাকে তেনেকৈ দাঙি দিব, দাঙি দি আপুনি পিছফালে ঠেলি দিব। আৰু এতিয়া কৈছোঁ আপোনাক, কেতিয়াবা কি হয়, এই 1 নম্বৰটো যি দেখিছে, তো এই 1 নম্বৰটোৰ এইটো ফালে আপোনাৰ, যেনেকৈ এই 6 নম্বৰটো এইটো ফালে গিয়াৰটো আছে, তো এইটো ফালে কেতিয়াবা থাকে। তো তেতিয়া আপুনি কি কৰিব চাওক, তেতিয়া আপোনাৰ কি হয়, তেতিয়া ইয়াত কোনো এনেকুৱা ধৰণৰ দাঙিব লগা কোনো বস্তু নাথাকে, বা থাকিবও পাৰে, সেইটো পিছৰ কথা, আপুনি চাই ল'ব, থাকিবও পাৰে, সেইটো গাড়ী অনুযায়ী বেলেগ হয়। তো যদি থাকে, প্ৰায়ভাগ গাড়ীত তাত থাকিলে আপোনাৰ কি হয়, গাড়ীত এই এনেকৈ ঠেলি দি আগলৈ দিলে 1 নম্বৰ লাগিব। যদি এনেকৈ ঠেলি ইয়াত আপুনি ৰৈছে, ইয়াৰ পৰা আৰু অলপ সিফালে জোৰ দিব লাগিব, আৰু অলপ সিফালে জোৰ দিলে আপোনাৰ সিফালে গুচি যাব। গুচি গ'লে আপুনি আগফালে দিব, আপোনাৰ ৰিভাৰ্ছ গিয়াৰ মানে বেক গিয়াৰটো লাগি যাব। আগফালে থাকে, পিছফালে যেনেকৈ থাকে, হয়তো সিফালে ঠেলি দিব লাগিব। যদি ঠেলি দিয়া নহয়, তো তেতিয়াহ'লে আপুনি এবাৰ চাব, ইয়াত এনেকৈ আপুনি দাঙি দিব লাগিব। তো তেনেকৈ দুটা এটা কৰিলে আপুনি বেক গিয়াৰটো লগাব পাৰিব, যদি আপুনি অসুবিধা পাই আছে। তো আশা কৰোঁ আপোনালোকে কথাটো হয়তো বুজি পাইছে, বা কথাটো ভালদৰে গম পাইছে। যদি গম পাইছে বা ভালদৰে বুজি পাইছে, ভিডিঅ'টো এটা লাইক কৰি দিব। যদি এনেকুৱা ধৰণৰ সৰু কথা, যিবিলাক কথা আপোনালোকে কেতিয়াবা নাজানে বা কেতিয়াবা পাহৰি যায়, তো এনেকুৱা ধৰণৰ সৰু কথা জানিবলৈ হ'লে মোক ভিডিঅ'ৰ তলত কমেণ্ট কৰি ক'ব, মই আপোনালোকক ভালদৰে কৈ দিম। একেবাৰে সৰু কথাবিলাক আপোনালোকক ভালদৰে বুজোৱাৰ কাৰণে মোৰ এই চেনেলটো। তো বাছ আজিলৈ মানে লগ পাম এটা নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।